গুৱাহাটী মহানগৰীৰ সন্ধিয়াৰ দৃশ্য এয়া। বিশেষকৈ মহানগৰী জি এছ ৰোডত পাৰ্কিঙৰ যথেষ্ট সমস্যাৰ সন্মুখীন। এনে অৱস্থাত যান বাহন শাখাৰ ফালৰ পৰা সমান্তৰাল পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে। কিন্তু এখন গাড়ী কিমান সময় ধৰি এই পাৰ্কিঙত থাকে তাৰ কোনো হিচাপ উলিয়াব পৰা নাছিল। এনে অৱস্থাত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে গুৱাহাটী পৌৰ নিগম। গুৱাহাটী পৌৰ নিগমৰ চীন প্ৰীতি এইবাৰ গুৱাহাটী পৌৰ নিগমৰ লগত চীনৰ সামগ্ৰী। পাৰ্কিঙৰ সময় জিকিবলৈ অনা হৈছে চীনৰ সামগ্ৰী। অসম চৰকাৰৰ মন্ত্ৰীয়ে চীনৰ সামগ্ৰী বৰ্জন কৰিবলৈ আহ্বান জনায়। পুনৰ বিদেশী ৰাষ্ট্ৰ চীনৰ আগ্ৰাসন এইবাৰ খোদ ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত। এইবাৰ খোদ মহানগৰ প্ৰশাসন অৰ্থাৎ গুৱাহাটী পৌৰ নিগমে ব্যৱহাৰ কৰিছে চীনা সামগ্ৰী। এই সামগ্ৰীবিধলৈ মন কৰক। এই সামগ্ৰীৰ জৰিয়তে গাড়ীখন কেইটা বজাত পাৰ্কিং কৰা হ'ল আৰু কেইটা বজাত ওলোৱা হ'ল তাৰ সঠিক সময় নিৰূপণ কৰিব পৰা হয়। একচুৱেলি দিছ ইজ দ্য কমপ্লিটলি ছফ্টৱেৰ বেছ কোম্পানী, ঠিক আছে। আৰু এইটো একচুৱেলি দিছ ইজ দ্য টু আছামিজ গাই, মানে দুজন অসমীয়া ল'ৰা বাহিৰৰ ছফ্টৱেৰ কোম্পানী চাকৰি কৰিছিলে। চাকৰি কৰা তেখেতে কি কৰিলে, সেইটো ছফ্টৱেৰটো নিজে ডেভেলপ কৰিছে। চীনৰ সামগ্ৰী চৰকাৰে কিয় ব্যৱহাৰ কৰিছে? দীপাৱলীত সৰ্বসাধাৰণক চীনৰ সামগ্ৰী ব্যৱহাৰ কৰিবলৈ নিদিয়ে, কিন্তু চৰকাৰে নিজে ব্যৱহাৰ কৰিছে এনে সামগ্ৰী। এই মই মেচিনটো চালোঁ, কিন্তু যিখন দেশত মানে চাইনাৰ প্ৰডাক্ট বৰ্জন কৰিবৰ কাৰণে হেৰি কয়, সেইখন দেশতে চাইনাৰ বস্তুবোৰ ইউজ হয়, সেই বস্তুটোৱে বুজি পোৱা নাই। চীনৰ সামগ্ৰী চৰকাৰে ব্যৱহাৰ কৰাত তাত ক'বলগীয়া একো নাই, কিয়নো চীনৰ সামগ্ৰীৰ ওপৰত ইয়াত নিষেধাজ্ঞা আৰোপ কৰা হোৱা নাই। কিন্তু দীপাৱলী বা অন্যান্য সময়ত চৰকাৰৰ ফালৰ পৰা চীনৰ সামগ্ৰী ব্যৱহাৰ নকৰিবলৈ আহ্বান জনোৱা হয় কিয়, সেয়েহে এতিয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন। ব্যুৰো ৰিপৰ্ট, DY365।